পুনৰ দেৰগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হ'ল। ভোগালীৰ আনন্দৰ মাজতেই পুনৰ দেৰগাঁৱৰ সেই ভয়ংকৰ ঘটনাই সমগ্ৰ ৰাজ্য কঁপাই তুলিছে। জানিব পৰা মতে ঘটনা সংঘটিত হৈছে এখন তীৰ্থযাত্ৰী বাছ আৰু এখন চেণ্ট্ৰ' কাৰৰ মাজত। এই ঘটনাৰ ফলত বাছখনৰ কোনো লোকৰ হতাহতি হোৱা নাই যদিও দুয়োখন বাহনৰ মুখামুখি সংঘৰ্ষৰ ফলত চেণ্ট্ৰ' বাহনখনত থকা দুজনকৈ লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আৰু লগে লগে আহত লোক দুজনক যোৰহাট মেডিকেল কলেজ হস্পিটেলত ততাতৈয়াকৈ ভৰ্তি কৰোৱা হয়। ৰাতিপুৱা ঘৰৰ পৰা ওলাই আহিছে 8:15-20 মানত, ওলাই আহি পেলাই চাৰিআলিলৈ আহিম বুলি আহিছিলে, নাজানোতে কি বিজুতিত মানে সেইফালৰ পৰা চুপাৰখন জোৰত পৰা আহিছিলে, এইফালৰ পৰা গৈছিল নে আহিছিলে ধৰিব পৰা নাই, চুপাৰখনে মাৰি দিলে ডাইৰেক্ট আগফালৰ পৰা। মানে জখম হৈছে? মানে জখম ভালেমান জখম হৈছে, চিলাই আছে কপালত 5-6টামান, কেইবা জেগাতো আছে, ছোৱালীজনীও লগত আছে, ছোৱালীজনীও চিলাই কেইবা জেগাত আছে, মুখে চুখে গোটেইখন, ছোৱালীজনী চেঞ্চ নাই। ছোৱালীজনী বয়স কিমান হ'ব? ছোৱালীজনী বয়স 12 বছৰ। 12 বছৰ? ল'ৰাটো বছৰ 40